স্বাগতম জানাইছোঁ। আসাম টেট 2019 পেপাৰ টু অৰ্থাৎ আপাৰ প্ৰাইমেৰী লেভেলৰ কাৰণে বিজ্ঞানৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। এই প্ৰশ্নসমূহ আগৰ যি টেট অনুষ্ঠিত হৈ গৈছে তাত আহি গৈছে আৰু এইবাৰৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট নতুন প্ৰশ্ন আছে। ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে, মানুহৰ দেহত ভিটামিন চিৰ অভাৱত কি ৰোগ হয়? ৰোগবিধ হ'ল, ইয়াৰ অপশ্যন দিয়া আছে স্কাৰ্ভি, কুকুৰিকণা, ৰেকেট, বেৰিবেৰি। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, স্কাৰ্ভি ৰোগ। নেক্সট কুৱেশ্যনটো হৈছে, এটা দ্ৰৱই নীলা লিটমাছ ৰঙা কৰে, ইয়াৰ পি এইচ হ'ব পাৰে। ইয়াত অপশ্যন কেইবাটাও দিয়া আছে, অপশ্যন এটা দিছে টু আছে, ছিক্স আছে, ফাইভ আৰু টেন। নীলা লিটমাছ ৰঙা কৰা দ্ৰৱটো সদায় খাৰক হয়, খাৰকে নীলা লিটমাছ ৰঙা কৰে। আৰু পি এইচ হৈছে এনে যিকোনো দ্ৰৱ এটা খাৰক নে এচিড, ইয়াক আমি পৰীক্ষা কৰিবৰ কাৰণে এই পি এইচ স্কেল আমি ব্যৱহাৰ কৰোঁ। আৰু পি এইচৰ মান যদি সাততকৈ কম হয় তেনেহ'লে দ্ৰৱটো এচিড হয়, আৰু যদি সাততকৈ বেছি হয় তেনেহ'লে এইটো খাৰক হয়। আৰু যিহেতু এইটো খাৰক তেনেহ'লে ইয়াৰ পি এইচৰ মান হ'ব টেন, অৰ্থাৎ অপশ্যন ডিটো শুদ্ধ উত্তৰ। তাৰ পিছৰ প্ৰশ্নটো হৈছে, মাধ্যাকৰ্ষণিক ত্বৰণ জিৰ মান কিমান? এইটো এটা সাধাৰণ প্ৰশ্ন, আমি মানে সকলোৱে জানিবলগীয়া প্ৰশ্ন। তো ইয়াত অপশ্যন দিয়া আছে 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ, 9.8 মিটাৰ পাৰ ছেকেণ্ড, 9.8 মিটাৰ ছেকেণ্ড স্কুৱাৰ, আৰু এটা দিছে 0.98 মিটাৰ ছেকেণ্ড স্কুৱাৰ। তো ইয়াৰ কাৰণে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো আছে, কম্পনাংকৰ একক কি? মিটাৰ, হাৰ্টজ, ৱাট আৰু এম্পেয়াৰ। তো মিটাৰ হৈছে দৈৰ্ঘ্যৰ একক, হাৰ্টজ হৈছে কম্পনাংকৰ একক, ৱাট হৈছে ক্ষমতাৰ একক, আৰু এম্পেয়াৰ হৈছে প্ৰভাৱৰ একক। তো ইয়াৰ আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, হাৰ্টজ, এইচ জেড। তাৰপিছত আছে, তলৰ কোনটো মৌল ধাতুকল্প? ধাতুকল্প মানে হ'ল যিবিলাক মৌল ধাতু আৰু অধাতু দুয়োটাৰ ধৰ্ম দেখুৱায় এইবিলাকক ধাতুকল্প বুলি কোৱা হয়। তো ইয়াৰ ভিতৰত অপশ্যন চিটো শুদ্ধ উত্তৰ হ'ব, বৰুণ হৈছে ধাতুকল্প। ইয়াৰ পিছৰ প্ৰশ্নটো আছে, উদ্ভিদৰ দেহত জাৰ্মৰ কাম কি? পানী পৰিবহণ, খাদ্য পৰিবহণ, এমিনো এচিড পৰিবহণ আৰু অক্সিজেন পৰিবহণ। জাইলেম হৈছে উদ্ভিদৰ দেহত থকা এবিধ কলা, আৰু এই কলাৰ সহায়ত পানী পৰিবহণ হয়। তো আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, পানী পৰিবহণ। আৰু উদ্ভিদৰ দেহত পৰিবহণ কৰিবৰ কাৰণে থকা কলাবিধৰ নাম হৈছে ফ্লোয়েম। পিছৰ প্ৰশ্নটো হৈছে, এছ আই পদ্ধতিত বৈদ্যুতিক আধানৰ একক? ইয়াত অপশ্যন দিয়া আছে কুলম, ওম, এম্পেয়াৰ আৰু ভল্ট। কুলম হৈছে আধানৰ একক, তাৰপিছত ওমটো হৈছে ৰোধৰ একক, আৰু এম্পেয়াৰ হৈছে প্ৰবাহৰ একক, আৰু ভল্ট বিভৱবেগৰ একক। তো ইয়াৰ কাৰণে আমাৰ শুদ্ধ উত্তৰ এইটো, শুদ্ধ উত্তৰ হ'ব কুলম, আধানৰ একক কুলম। পিছৰ প্ৰশ্নটো হৈছে, প্ৰাকৃতিক গেছৰ মুখ্য উপাদানটো কি? ইয়াৰ অপশ্যন দিয়া আছে তৰলিকৃত হাইড্ৰজেন, বিউটেন, মিথেন আৰু ইথেন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মিথেন। পিছৰ প্ৰশ্নটো আছে, প্ৰকৃতিত মুক্ত অৱস্থাত পোৱা এটা ধাতুৰ নাম? ইয়াত দিছে এলুমিনিয়াম, লো, সোণ, হীৰা। তো এইবিলাকৰ ভিতৰত প্ৰকৃতিত মুক্ত অৱস্থাত পোৱা ধাতুটো হৈছে সোণ আৰু ৰূপ। তো ইয়াৰ অপশ্যন চিটো আমাৰ শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে, তলৰ কোনটোক লাফিং গেছ বুলি কোৱা হয়? আৰু ইয়াৰ নামকেইটা দি দিছে, অপশ্যন এ হৈছে ছালফাৰ অক্সাইড, নাইট্ৰজেন অক্সাইড, নাইট্ৰাছ অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড। তো ইয়াৰ আমাৰ শুদ্ধ উত্তৰটো হৈছে নাইট্ৰাছ অক্সাইড, অপশ্যন চিটো শুদ্ধ উত্তৰ। ভিডিঅ'টো ইমানেই আছিলে, যদি লাইক কৰক, শ্বেয়াৰ কৰক, আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।